গাইজ এই আকাশত যে মেঘে মেঘে খুন্দা লাগিলে যে চৰত পৰে মানুহ যে কয় চৰত পৰে মানুহ মৰা বুলি কয় সেই চৰততো কাৰেণ্ট থাকে আপোনালোকে জানে নেকি কিমান কাৰেণ্ট থাকে জানে নেকি চ' মই ভিডিঅ'ত আজি কম এই চৰতত কিমান কাৰেণ্ট থাকে সেই কাৰেণ্টেদি কিমান গাঁৱত মানে লাইট জ্বলাব পাৰি মই আজি ভিডিঅ'টোত কৈ দিম চ' ভিডিঅ'টো প্ৰথমৰ পৰা লাষ্টলৈ চাই থাকক স্কিপ নকৰিব ঘৰত আমাৰ যি ঘৰত যি লাইট আহে লাইট কাৰেণ্ট সেই লাইটত কিমান 220 ভল্ট না কি আহে 220 না 240 ভল্ট আহে কিন্তু যিটো চৰত আছে না মেঘ খুন্দা খাই কিনে যিটো চৰত আহে না সেই চৰতটোত 10 কৰোৰ ভল্ট থাকে 10 কৰোৰ ভল্ট ভাবি চাওক 240 ভল্ট ক'ত আৰু 10 কৰোৰ ভল্ট ক'ত আৰু সেই 10 কৰোৰত 10,000 এম্পিয়াৰ থাকে মোটামুটি ডাঙৰ গাঁও দুখানক কাৰেণ্ট দিব পাৰে এই 10 কৰোৰ ভল্টে দি আৰু তাৰ হিট কিমান থাকে জানে 27,000 সেলসিয়াস হিট থাকে আমাৰ পানীনো কি পানী যে আমি উঠলাম 100 সেলসিয়াছত পানী উঠি যায় কিন্তু সেই যিটো চৰত আছে সেই চৰতত 27,000 থাকে 27,000 সেইকাৰণেতো মানুহ যদি বা মানুহ বা জীৱ জন্তুৰ গাত যদি চৰত পৰে না ছেকেণ্ডত মৰি যায় ছেকেণ্ডত মানে সেই চৰতটো আহাত 1 ছেকেণ্ডো নালাগে মানে এই মেঘৰ পৰা আহাত 1 ছেকেণ্ডো নালাগে আৰু এটা কথা কৈ দিছোঁ চক এই আহাত মেঘ আছে মেঘ এই নাওমান মেঘত মানে অলপমান মেঘতে ওজন কিমান থাকে জানে 1 লাখ কিলো থাকে সেই নাওমান মেঘত ভাবি চাওক সেই নাওমান কিউব এটাত 1 লাখ কিলো থাকে মেঘৰ ওজন তাতে কিমান পানী থাকিব বৰ্তমানে বৰষুণ দিয়ে আছে বৰ্তমান আশা কৰোঁ নজনা কথা এটা আপোনালোকে শিকিব পাৰিছে যদি ভিডিঅ'টো চাই ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব আৰু চেনেলটো যদি নতুন আছে চেনেলটো ছাবস্ক্ৰাইব কৰিব আহাৰ এটা উৎপাদত ভিডিঅ' বনাব নোৱাৰি মানে ইমান মানে ডিষ্টাৰ্ব দিয়ে আটা পাৰি থাকে একদম আৰু উপায় নাই আৰু বাই বাই মানে মোৰ আঙুলিটোত যিমানখিনি মেঘ আছে না মেঘ এইখিনি আমাৰ মেঘত 1 লাখ কিলো ওজন থাকে মোৰ এইখিনি ইয়াত এইখিনি মান কিন্তু এইটো বস্তু তাতে কিন্তু বহুত মেঘ হ'ব এইখিনি মান এই যিমান মেঘ দেখিছে নান সৰু সৰু কিউব কেইটাত 1 লাখ কিলো থাকে বাপ